নমস্কাৰ, এছাম ষ্টাডি পইণ্টলৈ স্বাগতম জনাইছোঁ। আজি দিনৰ 2 বজাত SCERT আসামৰ যিটো DLED এডমিশ্যন টেষ্ট আছিল তাৰ ৰিজাল্টটো প্ৰদান কৰা হ'ল। এই ৰিজাল্টৰ ডিটেইলছসমূহ আছিল এনেধৰণৰ। এক্সামটোৰ নাম আছিল PET 2022, কোৰ্চটোৰ নাম আছিল DLED, টোটেল ছিট আছে 3,300, এইটো গভৰ্ণমেণ্ট ছিট। নেমৰ বেটছ হৈছে 2022ৰ পৰা 24, কোর্স ডিউরেশন হয়েছে 2 ইয়ার্স, বোর্ড হয়েছে স্টেট কাউন্সিল অফ এডুকেশন রিসার্চ এন্ড ট্রেনিং, ডেট অফ এক্সাম আছিল 29 মে 2022, এক্সাম আছিল ওয়েমার বেসড, রিজাল্ট স্টেটাসটো হয়েছে ডিক্লেয়ার্ড। এটা আহিল এডমিশন যেটু শেডিউল, তার যেটু নোটিফিকেশন, সেইখন ইম্পর্টেন্ট কিছুমান পয়েন্ট দিয়ে আছে, সেইখিনি মই দেখুৱাই দিছো আপোনালোকক। এটা মেইন মেইন পইণ্টসমূহ কিছুমান দিয়া আছে যিখিনি অতিকে ইম্পৰ্টেণ্ট হ'ব ষ্টুডেণ্টখিনিৰ কাৰণে। ছাবমিশ্যন অফ অনলাইন এপ্লিকেশ্যন, এইখিনি হৈ গৈছে। ডাউনলোড অফ এডমিশ্যন এডমিট কাৰ্ড, এইটো হৈ গ'ল। ডেট অফ প্ৰি এণ্ট্ৰি টেষ্ট, সেইটো ইতিমধ্যে শেষ হৈ গৈছে। এতিয়া আহিল ডেট অফ ডিক্লেৰেশ্যন অফ ৰিজাল্ট উইথ স্ক'ৰ এণ্ড ৰেংক এলং উইথ এলটমেণ্ট অফ ইনষ্টিটিউট, সেইটো হ'ল 27/7/2022, অৰ্থাৎ আজি। আজি কি কৰা হ'ল, যিখিনি ৰিজাল্ট আছে ৰিজাল্টখিনি ডিক্লেয়াৰ কৰা হ'ল, লগতে ৰেংক প্ৰদান কৰা হ'ল, আৰু যিখিনি ষ্টুডেণ্টে মেৰিট ৱাইজ ওপৰৰ ফালে আছে, টপত আছে, সেই ষ্টুডেণ্টখিনিয়ে কি পাব, নিজৰ নিজৰ এলটমেণ্ট লেটাৰসমূহ পাই যাব। আৰু এলটমেণ্ট লেটাৰত যিখন ইনষ্টিটিউটত এডমিশ্যন ল'ব পাৰিব সেইখনৰ নামটো উল্লেখ থাকিব। নেক্সট আহিল ইম্পৰ্টেণ্ট তাৰিখটো হৈছে 28/7/2022। 28/7/2022ৰ পৰা 30/7/2022ৰ ভিতৰত ষ্টুডেণ্টে বা কেণ্ডিডেটখিনিয়ে যিখিনি এলটমেণ্ট লেটাৰত যিখন ইনষ্টিটিউটৰ নাম থাকিব সেইখনত গৈ ফিজিকেল এডমিশ্যন ল'ব পাৰিব, লগতে ডকুমেণ্টছ ভেৰিফিকেশ্যন কৰিব পাৰিব। তাৰপিছত আহিল 6 নম্বৰ, হ'ল এলটমেণ্ট অফ ইনষ্টিটিউট ৰাউণ্ড 2। এইখিনি হ'ল, এইটো প্ৰথম 27 তাৰিখ, অৰ্থাৎ আজি হ'ব এলটমেণ্ট অফ ইনষ্টিটিউট ৰাউণ্ড 1। নেক্সট আহিব এলটমেণ্ট অফ ইনষ্টিটিউট ৰাউণ্ড 2 4/8/2022। ঠিক সেইদৰে 5/7 পৰা 6/8 এই দুদিন থাকিব ফিজিকেল এডমিশ্যন আৰু ডকুমেণ্টছ ভেৰিফিকেশ্যন হ'ব ৰাউণ্ড 2ৰ কেণ্ডিডেটখিনিৰ কাৰণে। ঠিক তেনেদৰে যিখিনি কেণ্ডিডেটে ৰাউণ্ড 1 আৰু ৰাউণ্ড 2 নাপালে ৱেটিং লিষ্টৰ পৰা ৰাউণ্ড 3 পাই যাব, বা যিখিনিয়ে পাব সেইখিনিৰ কেণ্ডিডেটে 8/8/2022ৰ পৰা 10/8/2022ৰ ভিতৰত নিজৰ নিজৰ এলটমেণ্ট লেটাৰখিনি পাই যাব। আৰু সেই এলটমেণ্ট লেটাৰ পোৱা ষ্টুডেণ্টসমূহে 14/8/2022ৰ পৰা ষোল্ল/8/2022ৰ পৰা 17/8/2022ৰ ভিতৰত ৰেচপেক্টিভ যিখিনি ইনষ্টিটিউট হয় তাত গৈ এডমিশ্যনটো ল'ব লাগিব আৰু ফিজিকেল ডকুমেণ্টছ ভেৰিফিকেশ্যন কৰিব লাগিব। তাৰপিছত আহিব ৰাউণ্ড 4 21/8/2022, আৰু ফিজিকেল এডমিশ্যন আৰু ডকুমেণ্টছ ভেৰিফিকেশ্যন থাকিব 22/8/2022ৰ পৰা 23/8/2022। এতিয়া আহিল এডমিশ্যন প্ৰচেছটো কেনেদৰে কৰিব কেণ্ডিডেটসকলে, এইখিনি বেছি ইম্পৰ্টেণ্ট হয়। এডমিশ্যন প্ৰচেছটো কমপ্লিট কৰিবলৈ হ'লে ষ্টুডেণ্টে বা কেণ্ডিডেটে SCERT PET যিটো ৱেবছাইট আছে তাত গৈ লগ ইন কৰিব লাগিব। কেণ্ডিডেট লগ ইন ক্লিক কৰাৰ পিছত লগ ইন হৈ যাব, তাৰপিছত কেণ্ডিডেটে নিজৰ স্ক'ৰ কাৰ্ডখন ডাউনলোড কৰি ল'ব পাৰিব। স্ক'ৰ কাৰ্ডটো ডাউনলোড কৰাৰ পিছত কেণ্ডিডেটে এলটমেণ্ট লেটাৰটো ডাউনলোড কৰি ল'ব, য'ত কেণ্ডিডেটজনে যিখন ইনষ্টিটিউটত এলটমেণ্ট হৈছে এডমিশ্যনৰ কাৰণে সেইখনৰ নাম দেখা পাব তাত। তাৰপিছত যিখন ইনষ্টিটিউটত এলটমেণ্ট পাব সেই ইনষ্টিটিউটখনত গৈ কেণ্ডিডেটজনে যিটো ডেট দিয়া হ'ল, ডেট উল্লেখ আছে ওপৰত, সেই উল্লেখ থকা ডেটত গৈ ফিজিকেল ডকুমেণ্টছ ভেৰিফিকেশ্যন কৰিব লাগিব আৰু এডমিশ্যন ল'ব লাগিব। 5 নম্বৰ পইণ্টত দিয়া আছে যে ডকুমেণ্ট ভেৰিফিকেশ্যন কমপ্লিট হোৱাৰ পিছত যিটো ফিজ আছে সেই ফিজটো সেই ইনষ্টিটিউটখনত পে'মেণ্ট কৰিব লাগিব। ইনষ্টিটিউটত ফিজ পে'মেণ্ট কৰা হোৱাৰ পিছত কেণ্ডিডেটে এডমিশ্যন পৰ্টেলত যিটো পৰ্টেল থাকিলে সেই পৰ্টেলটোত লগ ইন কৰাৰ পিছত এডমিশ্যন কনফাৰ্মেশ্যন ৰিচিপ্টখন ডাউনলোড কৰি ল'ব পাৰিব।
তাৰপিছত ইয়াতে কেইটামান ইম্পৰ্টেণ্ট আৰু পইণ্ট দিয়া আছে। এইখিনি মই যিটো ৱেবছাইটৰ লিংক আছে সেইটো মই প্ৰভাইড কৰিম, যিটো ডেছক্ৰিপশ্যন থাকিব ভিডিঅ'ৰ, আৰু তাত গৈ কিনে কেণ্ডিডেটে এই PDF ফাইলটো ডাউনলোড কৰি কিনে ডিটেইলছসমূহ পঢ়ি চাব পাৰিব। ইয়াতে বহুত ডিটেইলছ দিয়া আছে, কি হেল্প ডেস্ক দিয়া আছে, হেল্প ডেস্কৰ কণ্টেক্ট নাম্বাৰ দিয়া আছে, ইমেইল আইডি দিয়া আছে কিবা সমস্যা পালে, আৰু কি কি ডকুমেণ্টছ লাগিব ইয়াতে লিখা আছে। ডকুমেণ্টছ লাগিব চাৰ্টিফিকেট ফৰ এজ প্ৰুফ, পাছ চাৰ্টিফিকেট এণ্ড মাৰ্কশ্বিট অফ হায়াৰ ছেকেণ্ডাৰী, কাষ্ট চাৰ্টিফিকেট, ডকুমেণ্ট প্ৰুফ অফ আছাম, আৰু PWD যিটো আছে, যদি কোনোবা কেণ্ডিডেট পাৰ্চনছ উইথ ডিচেবিলিটি হয় তেন্তে সেই চাৰ্টিফিকেট, এইবিলাক ডকুমেণ্টছ লাগিব। কেণ্ডিডেটে এই PDF ফাইলটো ভালদৰে গুৰিৰ পৰা শেষলৈকে পঢ়ি চাব, তেতিয়া সকলো ডিটেইলছখিনি গম পাই যাব।